morning breakfast ready. Oh. Hi guys, as you come on, Rati Papa, Ponako video, Valerio di Boparana, Moi, Bonasilo, as the reels, Bohu, Dinamura, reels, Manasu, Mazamaza, with the reels, Manasu, are Apnaluke, the Mook, Poloko, beside the Telemina, does 901, Apnaluke, Maridi, or Mook Paisabo. The reels, Manalu, Dutaman, Arubana, Kapur, and scoring Bully, Habu, Habito video on Korea, the Habito video, Aru Etia, Mane, Bab in the Hot Gosse, Bison, Charlie, Taisate, he Apagani Humaboru. বিশেষ একো হেতা নাখাই যে মানে সোৱাত পৰি আছে হুৰা হুৰে মানে দুকাইছে আৰু তো হেই কাৰণে একো নেখাই তো জাস্ট এনে হুমাব আৰু মুখ চাই যাব যে তুমি ৰাস্তাটো এলি যাব হেই কাৰণে তো ৰিলছ দুটামান বনালো আৰু আপোনালোকে মোক ফলো কৰিব দেই ৰিলছ ইনষ্টাগ্ৰামত তো হে আৰু এতিয়া মই কাপোৰ চাপোৰ চেঞ্জ কৰিলো আৰু জলদি জলদি মানে হেতা আহিব যেতো একোটো নেখাই আৰু তো এনে অকমান হেয়া ৰিলছ বনাই এনেকৈ আছো তো অকমান দেৰিকৈ লগ পাই আছো তো বাই বাই. Hi guys, it is a Sarabata, Aru de Patat Laguge, Padana was it Homo, Patat Laguge, Aru Hokoluke, Holy Hubesta Tagil Motor Popa, one day he did Hubesatu, to Hokoluke Hubesta Tagil, as even to Zate Rongil Hoporo, Takamana Korisu, to Volokia Pagar Jaru. Holy, Holy, as he could Mahana Lavole, Yachetum Protom Holy Paisu, Yakeniki, Holy Helem, Oiman, Mura Idiana, and Azanu, Kinukarat, Agate, Bolovate, Boot, and Jerkurilu, Holy Hela, Belek to Nai. আৰু বৌ মই অনেক খেলু দাদা থাকিলে দাদা নেকি আৰু এবাৰ বেয়া লাগিছে ঘৰত যেতু নাই মই আৰু বৌৰো চাগে বেয়া লাগিছে তাইও অকল হৰিয়া আৰু উপায় নাই আৰু পৰিস্থিতি আচলতে এইবোৰ কৰি পেলাই কিছুমান বস্তু পাহৰিবও লাগিব পৰিস্থিতি খাপে পাহৰিব লাগিব সেইটো সঁচা আৰু এতিয়া বিয়াৰ পিছত আসলে জেনে ধৰণে মানে লাইফটো আসলে আগলে চলি যাব তেনে ধৰণে আমি চলিব লাগিব আসলে আগৰ কথাবোৰ ভাবি মন বেয়া লাগিছে বহুত মন বেয়া লাগিছে কাৰণ মানুহজনক কাখত নাই ঘৰখন নাই গৰম মানুহখিনি লগ পোৱা নাই বেয়া লাগিছে কিন্তু উপায় নাই তো হে এতিয়া উপায় যেটো নাই কাইলৈ চাগে আহিব ইয়াত লগাই দিবলৈ মানে এনেকৈ গোপিনী আহে হেনো লগাবলৈ মই দেউতাক সুধিছিলোঁ ইয়াৰ হোলীত কেনেকৈ খেলে কি দেউতাহঁতো ইমান নাজানে যিহেতু দেউতাহঁত অহা এবছৰো হোৱা নাই চাগে ইয়াত মই ইমান সঠিক নাই এবছৰ হ'ল চাগে নেকি কিবা তেনেকুৱা আৰু মই ইমান ভালকৈ নাজানো তো সেয়া হোলী যিহেতু আজি নাহিলে কাইলৈ হয়তো হোলী খেলিব আহিব চাগে গোপিনী যদি মই পাৰোঁ দেখুৱাম তাৰ মাজত আপোনালোকক ইয়াত কেনেধৰণে হোলী আচলতে উদযাপন কৰা হয় যদি পাৰোঁ দেখুৱাম নিশ্চয় ইয়াত হেনো খুব ধুনীয়াকৈ আহে হেনো শুনিছোঁ কিন্তু আহিলেহে মই গম পাম তো সেয়াই আৰু একো নাই আৰু সেয়াই সকলোৰে ভাল হওক জীৱনটো ৰঙীন হৈ পৰক তাকে কামনা কৰিছোঁ আৰু এতিয়া বোলক পাকঘৰত মাইকী মানুহৰতো কাম আৰু সেইটোৱে পাকঘৰৰ কামটো এৰিব নোৱাৰোঁ তো পাকঘৰত যাওঁ এতিয়া ভাতত লাগোগৈ তো অকণমান দেৰিকৈহে লগ পাম আজি বিশেষ একো খানা তেনেকৈ নাই স্পেচিয়েল তো নৰ্মেলকৈ খাম এতিয়া তো তাকে দেখুৱাম এতিয়া বোলক দুপৰীয়া ভাত বনাই হৈ গ'ল আৰু খুব গৰম পৰিছে আৰু সেইকাৰণে ভাবিলোঁ টেঙা দালি অকণ বনাওঁ দেউতাও ক'লে টেঙা দালি খাওঁ বুলি আৰু দেউতাই ইমান ভাল পায় টেঙা দালি আৰু ময়ো বহুত ভাল পাওঁ তো টেঙা দালি বনালোঁ আৰু এইফালে ডিম কেইটামান বইল কৰিলোঁ আৰু এইফালে চয়াবিন ভাজি বনালোঁ আপোনালোকে এনেকৈ চয়াবিনটো ভাজি খায়নে অলপ মছলা দি পেলাই এনেকৈ ভাজি খালোঁ ড্ৰাই কৰি আৰু এইফালে আলু ভাজিছোঁ তো আজি মোৰ দুপৰীয়া খানা ইমানেই আছিলে আৰু এতিয়া ভাতটো চিটি মাৰি অকণ দেৰিকৈ খাম আৰু তাৰপিছত অকণমান দেৰিকৈ আপোনালোকক লগ পাই আছোঁ. হাই গাইজ, এয়া আমাৰ মন বিচনাত চাৰিআলি গৈছিলে আৰু আহি সোমালে মাহী ওচৰত না কৈ দিয়াচোন কিয় গৈছিলা ফাকুৱা কিনিবলৈ তালেই গৈছা তোমালোকৰ তাত ফাকুৱা নাপায় কিন্তু দোকানত পাব কোৱা মাহী ভিডিঅটো চাবা দেই চাবা দেই মামী আৰু মামা আৰু মামা মামী প্ৰথম একেবাৰে ন আজি থাকিবা নাই থাকিবা মিছা কথা নাথাকে দেখালো হাই গাইজ, এতিয়া বাহত সোমাল আৰু গ'ল বেছি সময় নকৰিলে যিহেতু সিহঁতে একো খাবও নাপায় সিহঁতৰ যিহেতু চোৱাত পৰি আছে তো
মনক কেতেমান ভাত খালি খোৱাই নিছে তাই যেহেতু ঘৰত সিহঁতৰ নাই বনোৱা তো ইয়াতে খোৱাই নিছে আৰু বাহঁত বেছি সময় নকৰিলে আধঘণ্টামান আছে আৰু গ'ল কথা পাতোঁতে গ'ল সেইকণ সময় দেখাবলৈও নহ'ল তো ভাত খাম আৰু এতিয়া 3টা বাজিব হ'ল খুব দেৰি হৈছে আজি আৰু ভাত খাম এতিয়া তো এইফালে থালিখন দিয়াই লৈছোঁ ভাতৰ তো ভাত খাই লওঁ তাৰপিছত অকণমান দেৰিকে লগ পাই আছোঁ আপোনালোকক হয় গাইজ এতিয়া বেছি চাৰে চাৰিটা আৰু মই যাব ওলাইছোঁ অকণমান মানে বজাৰ ফালে তো মোৰ অলপ এটিএমতো কাম আছে আৰু কিবাকিবি এনেকৈ আনিব লগা আছে ঘৰৰ তাৰপিছত লৈ আহোঁ যিটো ময়ে কৰিব লাগে সেইখিনিও তো লৈ আহোঁ যাবলৈ একেবাৰে মন যোৱা নাই কাৰণ তাতে আনি মন যোৱা নাই আৰু যাবলৈ ওলাই কিন্তু উপায় নাই ন যাবতো লাগিবই তো গৈ আহোঁ আৰু গৈ পেলাই আপোনালোকক লগ পাম বাৰু কিমানখিনি দেখুৱাব পাৰোঁ মানে স্কুটি লৈ যাব লাগিব তো কেমেৰা ধৰিবলৈ অলপ দিগদাৰ হ'ব মোৰ নিজৰ তো গৈ লওঁ তাৰপিছত লগ পাই আছোঁ আপোনালোকক একেবাৰে মোৰ দিন বেয়া চলিছে আৰু কাৰণ মই যাব খোজোঁতে স্কুটিখন ষ্টাৰ্ট নোহোৱা হ'ল আকৌ মেকানিক আনি বনাব লগা হ'ল এতিয়া সন্ধিয়া টাইম আৰু এতিয়া চাহ একাপ একাপ খাই লওঁ বোলে গাখীৰ বহাইছিবলৈ চাহ চেণ্টাৰ যিহেতু মই যাবলগীয়া নহ'ল স্কুটিখন কি কাৰণে নাজানো ষ্টাৰ্ট নোহোৱা হৈ গ'ল আৰু নতুন স্কুটি মোৰ এইখন কাৰণ নেক্সট ছাৰ্ভিচিং আছে বেছিদিন নাই এই দুদিন এদিনতে আছে এটা ছাৰ্ভিচিং গৈছে কিন্তু ষ্টাৰ্ট নোহোৱা হৈ গ'ল পটককৈ ভুল কাৰ কি নাজানো কাৰণ মই আজি স্কুটিখন ধুইছিলোঁ আপোনালোকক দেখুৱাইছিলোঁ বাৰু তো স্কুটি ধুওঁতে পানী সোমাইছে বুলি কৈছে বাৰু মেকানিক আহিলে ঘৰতে তো এতিয়া ষ্টাৰ্ট হ'ল আৰু বজাৰ মই নগ'লোঁ আৰু কাপোৰ চাপোৰ সলাই থৈ দিলোঁ আৰু এতিয়া মোৰ বজাৰখিনিয়ে ওচৰৰ ভাইটি এটাকে কৰিব দিছোঁ আৰু সিয়ে কৰি আনিব আৰু তো সেইকাৰণে নগ'লোঁ এতিয়ানো কি কৰোঁ চাহ একাপ একাপ খাওঁ সন্ধিয়া বেয়াও লাগিছে স্কুটিখনো কি হ'ল যাব ওলাই যাব নোৱাৰা হ'লোঁ ভাবিছোঁ কি হ'ল পিছত মেকানিকে ক'লে পানী সোমাই আছিলে আৰু গোটেই বডিটো খুলিব লগা হৈছে আকৌ সেইকাৰণে বহুত দেৰি হৈ গ'ল সন্ধিয়া হৈ গ'ল বেছি সন্ধিয়া আকৌ ওলাই যাব ভাল নালাগে ধুনা চাকি দিয়াৰ আগত ঘৰত থাকিলে ভাল লাগে তো সেইকাৰণে ভাবিলোঁ মই নাযাওঁ আৰু তাৰপাছত তাক সুধিলোঁ সি ফ্ৰী আছে যদি বজাৰখিনি কৰি দিবা নেকি বুলি তাৰপিছত ক'লে যে কৰি দিম মই ভালেই হ'ল আৰু মই নক'লোঁ সিয়ে কৰি দিলে তো এতিয়া চাহ খাওঁ আৰু সন্ধিয়াৰ চাহ উপায় নাই কি কৰিব আৰু অকলশৰীয়া মানুহ হ'লে এনেকুৱাই দিগদাৰ তাতে হাজবেণ্ডজন যদি কাষত নাথাকে আৰু দিগদাৰ হাজবেণ্ডজন যদি কাষত নাথাকে আৰু দিগদাৰ হাজবেণ্ড আঁতৰত যিসকলৰ আছে তেখেতসকলে বুজি পাব কিমান আচলতে অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় আচলতে এজনী নাৰীয়ে তো দূৰত থকাসকলে জানিব আৰু ভুক্তভোগী আমি দেই তো সেয়া বহুত প্ৰব্লেম হয় কেতিয়াবা কিমানো নিজে সদায় কৰি থাকিম ধৰক প্ৰব্লেম বহুত হয় তাৰ মাজতে চলি যাব লাগিব আৰু সেই তেনেদৰে চলি গৈ আছোঁ আৰু পিছৰ কথা আৰু বাকীখিনি তো সেয়াই চাহখন খাই লওঁ তাৰপিছত অকণমান দেৰিকৈ লগ পাই আছোঁ চাহ ৰেডি হৈ গ'ল আৰু ব্ৰেড চানা আৰু এনেকৈ চাহ লৈছোঁ দেউতাৰ আৰু মোলৈ আৰু মিঠাইও আছে বাহঁতে অনা কিন্তু মিঠাই মই দুপৰীয়া খালোঁ যিহেতু সেইকাৰণে মই এতিয়া ইমান মিঠা নাখাওঁ তো এতিয়া এনেকৈ নৰ্মেলকৈ চাহকণ খাই লওঁ সন্ধিয়া সময়ত মাহঁত আহি পালে আৰু মা আৰু ভাইটি দুজনে আহিলে আৰু আহি প্ৰসাদ লৈ আহিছিলে আৰু মই যিহেতু প্ৰসাদ ভাল পাওঁ সেইকাৰণে প্ৰসাদ খাই আছোঁ এতিয়া আৰু প্ৰসাদখিনি খাই উঠি মায়ে কাপোৰ কেইযোৰমান আনিছিলে আৰু যিহেতু আমাৰ চিনাকি দিব আহিব বোৱাৰী তো এয়া এতিয়া ৰাতি 9 বাজিলে আৰু এতিয়া ৰাতি ভাত বনাই আছোঁ যিহেতু দেখুৱাই দিলোঁ আৰু আজি কি বনাইছোঁ চিম্পল হ'ব লাও আলু মটৰ চব্জি বনাম আৰু এইফালে ডিম উলিয়াই থৈছোঁ আমলেট বনাম ডিমৰ তো এয়াই হ'ব আৰু ইমানেই আছিলে আৰু ইমান ভিডিঅ'টো দীঘলীয়া নকৰোঁ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব আকৌ নতুন ভিডিঅ'লৈ আপোনালোকক লগ পাই আছোঁ আজিলৈ সকলোকে বাই বাই এণ্ড শুভৰাত্ৰি